মেৰ্জ গণিত ব্যাপাৰটো হৈছে আপোনাৰ কথা কেনেকৈ ভাল লগাব লাগে প্ৰিয় কৰাব লাগে সেইটো হৈছে মোৰ কথা যদি আপুনি চেনেল নতুন আছে সোমাই পেলাই চাওক ধৈৰ্য সহকাৰে আৰু বনি যাওক বছ ইমানখিনি কথা তো আমি প্ৰিভিয়াছ কুৱেশ্যন আলোচনা কৰি আছিলোঁ একে ইয়াৰ পৰা চাওক কলৈকে শেষলৈকে চাব তাত কেনেকুৱা টাইপৰ কুৱেশ্যনছ আপুনি গম পাব চুটকিত যে এনচাৰ ওলাব পাৰি তাক আপুনি জানিব তো কুৱেশ্যনে লিখিছে এটা সমবাহু ত্ৰিভুজৰ পৰিসীমা হৈছে ছিক্স ত্ৰিভুজটোৰ কালি কিমান সমবাহু ত্ৰিভুজ বুলি কওঁতে বাহুকেইডাল সমান থাকে এ বুলি এ এছ বুলি এছ এনেকৈ ক'ব পৰা যায় আৰু পৰিসীমা বুলি অৰ্থই আপুনি জানিব লাগিব চাৰিসীমা এ এ এ তিনিটা এ হিচাপে পোৱা যায় এই তিনিটা এ মানেই দিয়া আছিলে আপোনাৰ ছিক্স ঠিক আছে মই এনেকৈ দিব পাৰোঁ আৰু এই তিনি এছৱাইক যাব দুবাৰ এ ভেলু আহি গ'ল টু অৰ্থাৎ এডাল বাহু মাপ আহিলে টু আপোনাৰ শেষত কি ওলাব লাগে এৰিয়া কালি ওলাব দিছে সমবাহু ত্ৰিভুজৰ কালি সচৰাচৰতে আপোনাৰ সূত্ৰটো জনাটো একেবাৰে ভাল কথা একেবাৰে সহজো হয় ৰুট থ্ৰী বাই ফ'ৰ এ স্কুৱাৰ বুলি পেলাই কোৱা যায় ৰুট থ্ৰী বাই ফ'ৰ এ স্কুৱাৰ দেন আপুনি ৰুট থ্ৰীটো বঢ়াব আৰু লগতে ফ'ৰ বঢ়াব ইয়াতে এ ভেলু লিখা আছে টু যাক মই টু দি স্কুৱাৰ কৰাব পাৰোঁ নহ'লে ডাবল টু লিখিব পাৰোঁ স্কুৱাৰ অৰ্থ আপুনি জানিব যে সেই মানটো দুবাৰ লিখিব লাগে দুই দুগুণ চাৰি এইটো হ'ল চাৰি দুইটাই মই কাট কৰিব পাৰোঁ ৰুট থ্ৰী হিচাপে এনচাৰ পোৱা যাব ৰুট থ্ৰী চেণ্টিমিটাৰ স্কুৱাৰ হিচাপে এনচাৰ পাব ক'ত দিয়া আছে ৰুট থ্ৰী চেণ্টিমিটাৰ স্কুৱাৰ হিচাপে ডি অপশ্যন থকা এনচাৰটো দিয়া আছে শুদ্ধ এনচাৰ আমি এইখিনি সহজে সংক্ষিপ্তত কৰি ওলাব পাৰি চিন্তা একেবাৰে কৰিব লগা নাই এতিয়া আমাৰ আহিছোঁ ৰুট অভাৰ মানৰ ভিতৰত আমাৰ কেনেকৈ মান দি আছে তাক কেনেকৈ ওলাব লাগে ঠিক আছে এই যে চাৰিয়ে হওক ওৱান ফৰ্টি ফ'ৰে হওক ওৱান ছিক্সটি নাইনে হওক অনলি নাইনে হওক এইটো আমাৰ পাৰফেক্ট স্কুৱাৰ নাম্বাৰ হয় পূৰা মানে ইয়াৰ বৰ্গমূল আছে পূৰ্ণ বৰ্গ সংখ্যা হয় দশমিক নাই বুলি ধৰি ল'ব জিৰ' নাই বুলি প্ৰথমতে ধৰি ল'ব প্ৰথম কথা চাৰিৰ বৰ্গমূল কিমান দুই তো কেইঘৰত দশমিক আছে দুঘৰত দশমিক আছে আপুনি এঘৰত দশমিক দিব লাগিব ইয়াৰ কাম সমাপ্ত প্লাছ আছে দি দিব ওৱান ফৰ্টি ফ'ৰৰ স্কুৱাৰ ৰুট বা বৰ্গমূল কিমান বাৰ বুলি পেলাই কোৱা যায় বাৰ হিচাপে দি দিব এঘৰ দুঘৰৰ আগত দশমিক আছে যাৰ কাৰণে আপুনি এঘৰত আনি পেলাই দশমিকটো দিব লাগিব প্লাছ আছে দি দিব ওৱান ছিক্সটি নাইনৰ বৰ্গমূল থাৰ্টিন হিচাপে আপুনি জানে তো দুঘৰৰ আগত দশমিক আছে আপুনি এঘৰ আগত দশমিক দিব লাগিব নাইনৰ স্কুৱাৰ ৰুট বা বৰ্গমূল জানে থ্ৰী বুলি পেলাই লিখিব লাগিব এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ দশমিক আপুনি দুঘৰ বনাই ইয়াতে স্পেচিয়েল জিৰ' এটা দি দিলে হৈ গ'ল এইখিনি আমাৰ টোটেল কৰাব লাগিব একে একে দুই হিচাপে মই ইয়াতে টোটেল কৰিছোঁ চাব দশমিকৰ পিছততো দশমিকৰ পিছততো দশমিকৰ পিছত থ্ৰী বা দশমিকৰ পিছত জিৰ' পিছত থ্ৰী কেনেকৈ আমি যোগ কৰোঁ দুই দুই চাৰি তিনি সাত ঠিক আছে দশমিক সাত ঠিক আছে এই জিৰ' জেগাত আপোনাৰ ছেভেন আহি গ'ল নেক্সট আকৌ থ্ৰী হিচাপে এইটো লিখিব পৰা যায় অৰ্থাৎ টু ডট ছেভেন থ্ৰী হিচাপে চি অপশ্যন চকা এনচাৰটো ওলাব বা এনেকৈ ওপৰৰ পৰা তললৈকে বহায়ো কৰিব পাৰে এনেকৈ কৰিব পৰা যায় যিকোনো ভাল লাগিলে যিকোনো এটাত কৰিব পাৰিব তো ঠিক আছে এতিয়া আমি চাওঁ এই লিখা আছে কোনো এক সংখ্যাৰ ফৰ্টি ফাইভ পাৰ্চেণ্টৰ মান আন এক সংখ্যা এটাৰ থাৰ্টি পাৰ্চেণ্টৰ সমান হয় প্ৰথম আৰু দ্বিতীয় সংখ্যাৰ অনুপাত ওলাব লাগিব ইয়াতে বহুতে ভুল কৰে কি জানে দ্বিতীয়টো প্ৰথমটো উলিয়াই থৈ দিয়ে প্ৰথমটো দ্বিতীয়টো ওলাব অকণমান অসুবিধা পায় বাৰু ঠিক আছে আমি গম পাই যাম কোনো এক বুলি কওঁতে এইটোৱে প্ৰথম সংখ্যাটো সেই সংখ্যাটো আপুনি এক্স বুলি ধৰি ল'ব ইয়াৰ ফৰ্টি পাৰ্চেণ্ট যিটো আমাৰ মান আছে ঠিক আছে সেইটো মান সমান হ'ব থাৰ্টি পাৰ্চেণ্টৰ লগত কিন্তু এই থাৰ্টি পাৰ্চেণ্টটো অন্য এটা সংখ্যাহে ল'ব দিছে আন এটা সংখ্যাহে ল'ব দিছে যেনে ৱাই বুলি পেলাই ক'লোঁ অৰ্থাৎ থাৰ্টি পাৰ্চেণ্টৰ সমান হয় এইখিনি বস্তু ঠিক আছে আপোনাক প্ৰথম আৰু দ্বিতীয় সংখ্যাটো অনুপাত লাগে তাৰমানে প্ৰথমটো এক্স দ্বিতীয়টো হৈছে ৱাই এই ৱাইটো আনি পেলাই ইয়াতে হৰণ কৰি দিম যাতে এটা অনুপাত হিচাপে সৃষ্টি হয় এক্সটো আছেই ৱাইটো পূৰণত আছে ইফালে আহিলে হৰণত আহিব ঠিক আছে বঢ়িয়া থাৰ্টি পাৰ্চেণ্ট যেনেকৈ আছে আপুনি দিব পাৰে বা পাৰ্চেণ্টেজটো নোহোৱাকৈ দিব পাৰে ইয়াতো পাৰ্চেণ্ট চিনডাল আছে ইয়াতো পাৰ্চেণ্টেজ দিয়া আছে গতিকে আঁতৰাই দিব পাৰি ঠিক আছে মই ৱাইটো ইফালে আনিছোঁ দেন ফৰ্টি ফাইভটো মই ইফালে লৈ যোৱাৰ প্লেনিং কৰিছোঁ যাৰ কাৰণে মই ফৰ্টি ফাইভটো তলত লিখিব লাগিব হৰণত গ'ল আৰু ওপৰ তলে কাটিব পৰা মান এটা পোন্ধৰ ফিফটিন ফিফটিনে ইয়াক যাব দুবাৰ ফিফটিনে ইয়াক যাব তিনিবাৰ টু ইজ টু থ্ৰী হিচাপে লিখিব লাগিব প্ৰথম দ্বিতীয় সংখ্যাটো অনুপাত টু ইজ টু থ্ৰী য'ত মই লিখিব লাগিব যে এ অপশ্যন থকা টু ইজ টু থ্ৰী হিচাপে টু বাই থ্ৰী টু ইজ টু থ্ৰী এইধৰণে কৰা যায় বেছি টেনশ্যনত কৰিব নালাগে এনচাৰ সহজে ওলায় মই কৈছোঁ সেইটো কাৰণে অনুৰোধ এটা শেষত থাকিলে যে চেনেলটো অকণমান ভালদৰে খুচৰি মুচি চাব আপুনি ছাকচেছ এশ দুশ পাৰ্চেণ্টেজ হৈ যাব এইবাৰ কৈছে কি চাব কোনো এক সামগ্ৰীৰ মূল্য প্ৰথমে চল্লিছ শতাংশ হ্ৰাস পালে তাৰপিছত বিশ শতাংশ বৃদ্ধি পালে মূল্যৰ মুঠ শতাংশ পৰিৱৰ্তন কিমান আহিলে কম বা বৃদ্ধি কিমান হ'লে সেইটো ক'ব লাগে এবাৰ বৃদ্ধি পাইছে এবাৰ হ্ৰাস পাইছে এবাৰ হ্ৰাস পাইছে এবাৰ বৃদ্ধি পাইছে এইটো সূত্ৰ ফৰ্মুলাটো হৈছে এইটো যে প্লাছ মাইনাছ এ প্লাছ মাইনাছ বি আপোনাৰ মনত পৰিছে চাগে এইবিলাক আমি বহুত আলোচনা কৰোঁ তো ঠিক আছে প্ৰত্যেকবাৰতে আলোচনা চলি থাকে ঠিক আছে এই যে হ্ৰাস পাইছে
ঠিক আছে 40% হ্রাস পাইছে যার কারণে মই মাইনাস দিব লাগিব অন্যহাতে 20% বৃদ্ধি পাইছে 20 আগত প্লাস দিব লাগিব এই হইছে বৃদ্ধি পোৱা ঠিক আছে এই সিনডাল আপুনি পূৰণ কৰিব মাইনাসে প্লাসে মাইনাস তেনেকুৱা ক্ষেত্ৰত এই প্লাস বহাব নে মাইনাস বহাব আমি গম পালো এইডাল সিনসাহে এই সিনডাল বহাব লাগে এই দুটা মানকে পূৰণ কৰিব লাগে 40 পূৰণ 20 হিচাপে ডিভাইডেড 100 সূত্ৰ অনুসৰি আহিব 00 ওপৰ তলা কাটি দিলো ঠিক আছে এই দুটাৰ মাজত আমাৰ বিয়োগ হ'ব যোগ চিহ্ন থাকিলে আকৌ যোগৰি নিদিব ঠিক আছে বিকৈ দিব 40টা বা দুটা 20টা দুটা চিনে বেলেগ বেলেগ বিয়োগ কৰিব লাগিব তে 20 হিচাপে থাকি যাব 40 বা 20 20 ডাঙৰ পৰা আগৰ চিনডাল দিব লাগিব এই হৈছে মাইনাস চাই দুগুণ 8 হিচাপে লিখিব দুইডাল চিনে একে চিন গতিকে আপুনি যোগ কৰিব বেলেগ বেলেগ চিন হলে বিয়োগ একে চিন হলে যোগ 20 8 28 হিচাপে লিখিব ডাঙৰ পৰা চিনডালে কয় মাইনাস অথবা মাইনাস অথবা আপুনি বুজি পাইছে যে হাক পাইছে ঠিক আছে এনেকুৱা ক্ষেত্ৰত আপোনাৰ কেতিয়াবা কি হয় দুটা আনসার দিয়া থাকে 28 বুলি কওঁতে বৰ্তমানটো ডি অপচনটো হয় কেতিয়াবা 28% আপোনাৰ ইনক্রিজ কোনবা কেতিয়াবা ডিক্রিজ কেতিয়াবা হাক করা কেতিয়াবা বৃদ্ধি করা বলি পেলে কোয়া থাকে যার কারণে আমি জানিব লাগে মাইনাস মানে হচ্ছে আপনার হাক পাইছে ডি অপশন থাকা অ্যান্সারটি হব শুদ্ধ অ্যান্সার এবার চাও এইটু যদি এর দরমহা বিটকই 25% বেশি হয় ঠিক আছে বি দরমহা এর দরমহাত কয় কিমান শতাংশ কম হব এই কমটুলৈকে কোনো মেটারে নকরে ঠিক আছে মুঠৰত আপোনাৰ এই বেছিটোৱেই প্ৰথমতে প্ৰাধান্য দিব লাগে যেনে এইটো ফৰ্মুলা চৰ্মুলা যিকোনো প্ৰক্ৰিয়াৰে কৰিব পাৰি শর্টে যেটো রাস্তা সেইটো কৈ আছো বি বেছি কম যেটো থাকে 25% থাকিব সেইটো 25% প্ৰথমতে লিখিব 25 হিচাপে লিখিব শতাংশ আৰু নালাগে তাৰপিছত ডিভিজনত আহিব এই যে এতিয়াহে বেছি শব্দটো আহিব বেছি প্লাছ হ'ব 125 বেছি হৈ গ'ল মানে 125 হিচাপে লিখিব যদি ইয়াত হাক পোৱা বুলি কয় এইটো কমাই দিব ঠিক আছে পাৰ্চেণ্টেজত আপোনাৰ এনসার ওলাব লাগিব 100টা মাল্টিপ্লাই কৰিব পাৰ্চেণ্টেজ চিনডাল সহায়ত হৈ গৈছে 25 125ক 5 বাৰ যাব হৈ গৈছে পাছে 100ক 20 বাৰ যাব 20% হিচাপে এনসার পোৱা যাব এ অপশ্যন থকা এনসারটো আহিব শুদ্ধ এনসার ইমানখিনি আমি বুজিব পাৰিছোঁ তো আপুনি যদি কয় যে মই 100 বা এক্স ৱাই কিবা এটা ধৰি পেলাই কৰিব পাৰি অ একদম পাৰিব এইটো কথাই নাই বাট এইটোৱে আপোনাৰ গৈ পেলাই শেষত ভাল লগা হৈ যাব তো এইটো মতে কৰি গৈ থাকিব হৈ যাব এইবাৰ চাওক কি লিখিছে যে দুটা সংখ্যা 2:3 অনুপাতত আছে সিহঁতৰ লখাগু আৰু গখাউৰ পূৰণফল হৈছে 96 সংখ্যা দুটার যোগফল কিমান হব সেইটো খুড়া আছে সংখ্যা দুটার মূলতে ইয়াতে অনুপাততে দিয়া আছে সংখ্যা দুটা তৈয়ার করে লম ইয়াকে তো আমি এই যে ধ্রুবক মান এটা এক্স এক্স দিছো অজ্ঞাত মান এটা সেইটো হৈছে আমাৰ সংখ্যা হিসাব দি লৈছো এটা সংখ্যা হিসাবত এতিয়াই আহিব 2x এটা সংখ্যা 3x এটা সংখ্যা অন্য হাতে কিন্তু সংখ্যা নহব তো এতিয়া আমাৰ লখাগু গখাউ রিলেটেড সংখ্যা যদি থাকে সেইটো এটা সূত্রই দিয়া আছে নাম্বার 1 নাম্বার 2 ইকুয়াল টু এল ইনটু এইচ বুলি পেলাই কোৱা যায় এইটো হৈছে সংক্ষিপ্ত রূপের এটা আমার সূত্র হয় লখাউ গখাউ সংখ্যা দুটার গুণফলৰ সমান হয় আমি এইটো সূত্র পাইছো সবেই তো ঠিক আছে নাম্বার 1 বুলি কওঁতে এইটো 2x-ক বুজাই আছে ঠিক আছে নাম্বার 2 বুলি কওঁতে 3x-ক বুজাই আছে লখাগু গখাউ একেলগে এই দুটা পূরণ করলে 96 পায় হয়তো পূরণেই আছে 96 হিসাবে দিব লাগিব 2 আর 3 মাল্টিপ্লাই 6 এক্স আর এক্স স্কোয়ার হিসাবত আহি যাব দুটা হয়ে গেল ঠিক আছে 6 96-ক কেবা যাব 6 এগুণ 6 হিসাবে ইয়াতে সোমাই দিলো ঠিক আছে নট 6 সোমালে 3 থাকিল 3 আর 6 36 6 36-ক 6 বা যাব ঠিক আছে 6 দিলো ইয়াতে স্কোয়ারৰ এক্স স্কোয়ার মান 16 হলে ইয়াৰ পৰা যদি স্কোয়ার উঠাই দিয়া যায় এক্স থাকি যাব স্কোয়ার উঠাই দিয়া অর্থতে বুঝিব যে 16-ৰ বৰ্গমূল সোধা হৈ আছে কিমান আহিব 4 হিচাপে আহিব আপোনাক কি লাগে যে যোগফল লাগে সংখ্যা দুটা যোগফল সংখ্যা দুটা 2x 3x আছিলে যোগ কৰি দিবচোন 2x 3x টোটেল কৰিলেতো 5x হিচাপে আহিব কিমান আহিব 5x হিচাপে আহিব বস 5 দি দিলে আৰু x-ৰ ভেলু পালে আপুনি 4 যাৰ কাৰণে পূৰণ কৰি পেলাই এনসাৰ পাইছে 20 ক'ত দি আছে 20 হিচাপে চি অপশ্যন থকা এনসাৰটো দি আছে শুদ্ধ এনসাৰ ইমানখিনি আমি অন্তত বুজিব পাৰিছোঁ তো মানে সহজ হয় মেথছ বস্তুটো সহজ সেইটো কাৰণে কৈছোঁ অকণমান ভালদৰে প্ৰেক্টিচ কৰিব চেনেলত সোমাই পেলাই লটি ঘটি কৰি চাব বহুত গোটেই ছাকচেছৰ মূল বস্তুটো তাতে পাব ইয়াতে ৰুট অভাৰ যুক্ত আণ্ডাৰ ৰুট এনেকৈ গোটেইকেইটা দিয়া আছে ইয়াতে কৈছে যে সৰ্বনিম্ন আমাৰ যিটো নেকি মিনিমাম এটা ভেলু আছে সেই মিনিমাম ভেলুটো কোনটো আহিব স্মলেষ্ট কোনটো ফ্ৰেকশ্যন হ'ব সেইটো কোৱা আছে এনেকৈতো অসম দেশৰ বিষম কথা হয় ৰুট অভাৰযুক্ত এইখিনি 2 বৰ্গমূল নাই 3 বৰ্গমূল নাই এনেকৈ কথা এটা বেলেগকৈ চিন্তা কৰা যায় নোৱাৰা মানুহ পাৰিব সেইটো এটা সৰু সুৰা কনচেপ্ট আছে চাব যেনে ৰুট অভাৰটো বাদ দিয়ক ৰুট অভাৰ আছে আৰু ৰুট অভাৰটো থাকক একো নাই 2 একক হৰণ কৰা অৰ্থ কি বাৰু আধা আধাক দশমিকত কিদৰে প্ৰকাশ কৰে 0.5 ঠিক আছে এইটো আহি গৈছোঁ দ্বিতীয়টো কি আছে 3 একক হৰণ কৰিব লাগে
ঠিক আছে তিনি একক হরণ করা মানে আপনি বুঝি পাইছে একক হরণ করে চাবছেন কিমান কিমান পাব 0.333 অনেক ব্লক পাব তারপরে এটুক আমি হরণ করি চাম একক হরণ করা বলি কব সারিয়ে সারি যদি একক হরণ করি সাই 25 হিসাবে আপনি পাব সাই গুণাত এনেকে বাহি যাব তারপরে এটু এক হরণ করা অর্থ আপনি বুঝিব তিনিয়ে 300 অনেক বিলাক পাওয়া যাব মানে বহুত বিলাক পাব 0.666 এনেকে বহুত যাব এটা আপনার মনে কোনটো হয় কোনটো ধরি আছে কোনটো সরু হব ঠিক আছে 0.5 0.3 0.2 এই 5 টু বাদ দিওক 0.6 আটেকে সরু কোনটো হব জেনে 4 বর্গমূলৰ পা 2 লাই 9 ৰ বর্গমূলৰ পা 3 লাই ডাঙৰটো পা ডাঙৰ ওলাব সৰুটো পা সৰু ওলাব সেই হিচাপে আপোনাৰ চিন্তা এটা কৰক 0.2 এটো 0.2 বুলি পলে কৰা পৰে ইয়াৰ প্ৰায় আটেকে সৰু সংখ্যাটো ওলাব 0.25 3 ও নহয় গৈ ন ঠিক আছে ইয়াৰ পৰা আটেকে সৰুটো লাব আটেকে সৰুটো লাব লাগে 0.25 অর্থ আপোনা 1√1/4 √1/4 হিচাপে ডি অপচনটো আনসার লাব শুদ্ধ ঠিক আছে আটেকে ডাঙৰ বুলি কলে এটো হ'ব আটেকে সৰু বুলি কলে এটো হ'ব মজুলিয়া বুলি কলে এটো হ'ব বা এনেকে হ'ব আৰু তো ঠিক আছে আমি এই কনসেপ্টটো আদায় কৰিব পাৰিছো মানে বহুতখিনি বুদ্ধি মতে কাম কৰিব লাগে ম্যাথ বস্তু তেনেকে আপুনি পাব ইয়াতে ইয়াৰ পিছত কৈছে দুটা সংখ্যাৰ লখাগু 40 হিহতৰ গখাউ 4 সংখ্যা দুটাৰ পার্থক্য 12 হিহতৰ যোগফল কিমান হ'ব এই কথাটো কোৱা আছে এটা কথাটো হৈছে কি আমি জানো তেতিয়া যে n1 n2 ঠিক আছে এনেকে বুলি পেলাই পাইছিলোঁ n1 n2 আৰু লখাগু ইনটু গখাউ বুলি পেলাই আমি পাওঁ এইটো হ'ল তাৰ ফৰ্মুলাটো নাম্বাৰ ওৱান নাম্বাৰ টু এইটো নাম্বাৰিং কৰি থাকিলে এটা সমস্যা এটা ইয়াত দেখা দিব এইটো শ্বৰ্টকাট ৰাস্তা আছে মই এইটো অংক আগতে কৰিছোঁ মোৰ মনত আছে মই এইটো কৰি দিম কি জানে সেইটো শ্বৰ্ট ট্ৰিক্স লগাইছিলোঁ এইটোও শ্বৰ্ট ট্ৰিক্সে হ'ব চাব ইয়াতো মই সংখ্যাটো এ বুলি ধৰিছোঁ দ্বিতীয় সংখ্যাটোক বি বুলি ধৰিছোঁ এইটো কৰিলে ভাল হয় মানে এইটো যে সংখ্যা দুটা সংখ্যা দুটাটো ইয়াত দিয়াই নাই প্ৰথম কথা সংখ্যা দুটা ইয়াত দিয়াই নাই লখাগু গখাউহে দিয়া আছে লখাগু কিমান দিয়া আছে 40 হিচাপে দিয়া আছে গখাউ কিমান দিয়া আছে 4 হিচাপে দিয়া আছে তাৰমানে 40 লগত 4 160 হিচাপে মাল্টিপ্লাই কৰাৰ পিছত পালোঁ এইখিনি কিহৰ মান এ এন টু বি এ বি বুলি পেলাই ক'ব পৰা যায় ঠিক আছে এতিয়া আপোনাক মান এটা দিয়া আছে যে 12 সংখ্যা দুটাৰ পাৰ্থক্য 12 সংখ্যা দুটাৰ পাৰ্থক্য মানে আপুনি বুজি পাইছে এই সংখ্যা দুটাৰ মাইনাছ কৰিলে পাৰ্থক্য বুলি কওঁ ইয়াৰ মান কিমান দিছে 12 দিছে আপোনাৰ কি ওলাব লাগে যে যোগফল ওলাব লাগে এ প্লাছ বি মান কিমান হ'ব এই এনচাৰটো ওলাব লাগে এইটো ফৰ্মুলা ৰিলেটেড এটা ফৰ্মুলা দি আছে চাবচোন এ ইন টু বি এ মাইনাছ বি এ প্লাছ বি তিনিটা ৰিলেটেড এটা ফৰ্মুলা দি আছে সেই ফৰ্মুলাটো শ্বৰ্টকাট ৰাস্তা থাকে মানে যাৰ কাৰণে এনেকুৱা টাইপৰ কুৱেশ্যন দিলে আপুনি এনচাৰ পাৰিব অৰ্থ দেখা যায় এ প্লাছ বি ঠিক আছে মই সূত্ৰটোত এনেকৈ ভাঙিবলৈ দিছোঁ এ মাইনাছ বি ডিভাই স্কোয়াৰ ইকুৱেল টু 4 এ বি বুলি পেলাই এইটো হৈছে সূত্ৰটো ঠিক আছে এই তিনিটা ৰিলেটেড সূত্ৰটো হৈছে এইটো এইটোক স্কোৱাৰ কৰি এইটো স্কোৱাৰ কৰাৰ পিছত মাইনাছ কৰাৰ পিছত এই মানটো পোৱা যায় আপুনি ভাঙি চাব পাৰিব এ প্লাছ বি মান ওলাব লাগেহে মই পোৱাই নাই যাৰ কাৰণে মই স্কোৱাৰ ৰাখিছোঁ থাকক এ মাইনাছ বি য'ত দি আছে 12 হিচাপে দি আছে এ মাইনাছ বি মই দি দিছোঁ এইটো হৈছে 12 দি আছে স্কোৱাৰ দিব লাগিব 4 দিব লাগিব এ বি মান ক'ত দি আছে চাওক এ ইন টু বি 160 হিচাপে দিয়া আছে 160 হিচাপে দি দিলে এইটো এ প্লাছ বি অৰ্থ এ প্লাছ বি হিচাপে মই দি দিছোঁ স্কোৱাৰ আছে অলপ সময় কাৰণে আহক 144 স্কোৱাৰ কৰাৰ পিছত 144 হিচাপে ইয়াতে লিখিব তাৰপিছত এইটো টোটেল কৰাৰ পিছত 6 এইটো হ'ল 40 হিচাপে পোৱা যাব চাৰি লগত 16 পূৰণ 64 জিৰ'টো আছে দি দিব ঠিক আছে এইখিনি আমি গম পালোঁ এতিয়া আমাৰ চাওঁ এ প্লাছ বি ইয়াতো হল স্কোৱাৰটো অলপ সময় এইটো নিজে কৰিব গ'লে বহুত চুটি হৈ যায় 640 মাইনাছত আছে ইফালে গ'লে প্লাছত যাব 144টো ঠিক আছে কিমান পাই যাওঁ চাওঁ 04 হিচাপে আহিব এইটো হ'ব 8 হিচাপে আহিব 167 হিচাপে আহিব 784 আপোনাক কি লাগে এনচাৰটো যোগফলত লাগে যে যোগফল কিমান ইয়াৰ পৰা স্কোৱাৰ উঠাই দিলে যোগফলটো পোৱা যাব এ প্লাছ বি ঠিক আছে তো ইয়াতে স্কোৱাৰ যদি উঠাই দিওঁ তেতিয়া এক্স স্কোৱাৰ উঠাই দিয়াৰ লগে লগে এই সংখ্যাটোৰ বৰ্গমূল বুজোৱা যায় এই সংখ্যাটোৰ বৰ্গমূল হিচাপে কিমান পোৱা যাব 28 হিচাপে পোৱা যাব 28 দুটা মাল্টিপ্লাই কৰিলে 784 পোৱা যাব 28 ক'ত দিয়া আছে এবাৰ চেক কৰক যে চি অপশ্যন থকা এনচাৰটো দিয়া আছে 28 ঠিক আছে মই এইখিনি বস্তু ইয়াতে নিলিখিলেও চলে তো জানাকৈ আপোনাৰ এই বস্তুটো জানিব লাগে তো ব্ৰেইনৰ কৰিব পৰাকৈ এইখিনি বস্তু থাকে কিছু বস্তু ব্ৰেইনৰ কৰা যায় তো মই এইখিনি কনচেপ্টটোৰ কাৰণে এইখিনি কামখিনি কৰিবলগা হ'ল একো নাই অসুবিধাটো নাই তো ঠিক আছে বহুত ধুনীয়া তাৰপিছত কুৱেশ্যন চাওক কি লিখা আছে লিজাই তাইৰ ছেভিং বেংক টকা এনেদৰে জমা কৰে যাতে প্ৰতিদিনে তাই জমা কৰা ধনৰ পৰিমাণ আগদিনাতকৈ 12% বেছি হয় প্ৰথম দিনা 12% হয় প্ৰথম দিনা 12% হয় ঠিক আছে যদি পিছদিনাখন জমা কৰে আগৰ দিনতকৈ
12 টকা বেছি থাকে মানে কি 12 12 কে বাহি গৈ থাকে এটো হইছে নেক্সট 24 টকা হবো নেক্সট 38 টকা হবো এনেকে বাহি গৈ থাকিব এনেকে টকা কিমান দিন লৈ জমা কৰা আমি চাও তেনতে 30 দিনৰ অন্তত কিমান টকা জমা হল 30 দিনৰ অন্তত তো ঠিক আছে 30 এটো অন্তিম দিন কিমান টকা কে আছেলে 12 টকা কে জমা কৰি গৈ থাকে অন্তিম দিনৰ হিসাবটো লাগে কিন্তু বহুত ধুনীয়া ফৰ্মুলা আছে কিন্তু মই এনেকে বস্তু দেখাইছো প্ৰথম দিন দ্বিতীয় দিন সেকেন্ড থার্ড দিন এনেকে বাহি বাহি 30 দিনত জাস্ট এটা সব পুরনে হয়েছে নয় এক লগত 12 দুই নম্বর দিনাখনের কারণে দুই লগত 12 তিন নম্বর দিনাখনের কারণে তিন লগত 12 ঠিক 30 দিনের কারণে 30 লগত 12 কথাটা বুঝি পালে না এটা তিন লগত 12 36 360 হিসাবে আপনি অন্তিম দিনের হিসাবটা পালে কিন্তু শেখর কইছে কি মোট ধন কিমান গোটেইখিনি প্রথম 12 টাকা 24 টাকা এনেকে 360 লয় যোগ করে গই থাকলে টোটাল অ্যামাউন্ট কিমান পাওয়া যাব এটু শর্টকাট রাস্তাটো হয়েছে এটু চাব মোট কিমান দিন দিয়া আছে নাম্বার অফ ডেজ দিয়া আছে 30 ডেজ এটু ফর্মুলা পেলোয়া যায় যে এন বাই টু এ প্লাস এল বুলি পেলে কোয়া যায় ঠিক আছে মই কৈ আছো এন মানে হৈছে নাম্বার অফ ডেজ 30 ডেজ বুলি পেলে পালো যেটো এটো সে দুই দিলো এ মিনস প্রথমটুক এ বুলি কয় যত মই 12 হিসাবে লিখো প্লাস আছে দিছো এল মিনস লাস্টৰ যেটো পদ আছে সেইটো বুলি কোৱা যায় 360 বুলি পেলে একে কব লাগে দুয়ে 30ক 15 বা যাব তো 15 হিসাবে লিখি দিয়ক 15 হিসাবে লিখি দিলো আর পূরণ করিম এইখানে যোগ করে লোক এইটো হইছে আপনার 372 হিসাবে পাই যাম 15 লগত 372 এতে মাল্টিপ্লাই করক অ্যানসার পাবো 372 12 না 15 আর 2 5 10 0 1 35 36 6 3 3 5 18 3 5 15 18 হিসাবে ইয়াতে পাই যাও 2 7 3 হিসাবে পাও 0 8 15 এইটো হচ্ছে 5 5 5 8 0 হিসাবে পাওয়া যাব 5 5 8 0 হিসাবে এইটো এ অপশন বি অপশন থাকা অ্যান্সারটা দিয়া আছে তো ইমানখিনিয়ে কামখিনি কোনবাই ভাবে বহুত দীঘলীয়া হয়ে যাব এনেকা নহয় আসলতে তো এই গোটেই এনেকা কনসেপ্ট নহয় গোটেই কনসেপ্টবিলাক আমার চ্যানেলত দিয়া আছে এটা আপনি ধুনিয়াকে চাব আর চাই কিনে বহুত বস্তু শিকিব এত চিন্তাই নাই এতে চাও এটা দলের কেজনমান লড়াক 98টা ট্রফি বিলোয়া হয়েছিল 98টা ট্রফি বিলোয়া হয়েছিল প্রত্যেকজন লড়াই যদি দলটুত থকা লড়ার সংখ্যার দুগুণ পরিমাণে ট্রফির ভাগ পায় তেন্তে দলটুত থকা লড়ার সংখ্যা কিমান যে এনেকা একটা দল আছে ইয়াতে এক্স নামর লড়া আছে বা ঠিক আছে দলটুত এক্স নামর লড়া আছে সংখ্যাটো আমি তো না জানো সংখ্যাটো উলাব লাগিব প্রশ্ন কি কৈ আছে এক্স নামর লড়াখিনিক লওয়া তারপর কৈছে কি প্রত্যেকজন লড়াই যদি দলটুত থকা লড়ার সংখ্যা দুগুণ পরিমাণে ট্রফি পায় এটো হচ্ছে লড়ার সংখ্যা ট্রফি হব 2x ঠিক আছে আকো কৈ আছো ট্রফির টকাই হোক বা ট্রফি সংখ্যা বুলিয়ে কক একো কথা নাই কৈছে কি লড়ার সংখ্যা যিমান ট্রফিটো উলিয়াব কারণে আপনি কেনেকে করিব লাগিব লড়ার সংখ্যার দুগুণে দিব লাগিব ঠিক আছে এনেকুৱা করিলে কি পোৱা যায় 98টা বিতরণ করা হৈ গল একজন লড়া 2x কে যদি দিব লগা হয় সদায় এটো পূরণৰহে যায় যেনে দুটকাকে চাৰিজনক ভগাই দিয়ে কিমান টকা হ'ব 8 টকা হ'ব তে পূৰণত কৰিব লগা হৈছে ঠিক একে ধৰণৰ কথা একজন লড়াক 2x কে যদি মই বিতৰণ কৰোঁ 98টা বিতৰণ হৈ যাব ইমানখিনি যেনে x আৰু x x স্কোৱাৰ হ'ব 2x স্কোৱাৰ হিচাপে পোৱা যাব এইটো হৈছে 98 দুয়ে 98ক 49 বা যাব ইয়াৰ পৰা স্কোৱাৰ উঠাই দিলে x মান পোৱা যাব 49ৰ বৰ্গমূল স্কোৱাৰ ৰুট হ'ব 7 তেনে 7জন লড়া আছিলে সেই দলটোত 7জন হিচাপে বি অপশ্যন থকা আনচাৰটো ওলাব শুদ্ধ আনচাৰ গতিকে আমি এইখিনি কথা বুজিব পাৰিলোঁ সহজ মানে বুজিব পাৰিলে একেবাৰে সহজ এটি কুৱেশ্যন দিছে যে যদি কছ থিটা মান এ বাই বি হয় চেক থিটা মান কিমান এইটো এটা ফৰ্মুলাৰ মতেহে গৈছে যেনে সৰু সুৰাকৈ ত্ৰিকোণমিতিৰ মানকেইটাহে দিয়া থাকে বিশেষ ইমান ডাঙৰ ডাঙৰ মান দিয়া নাই ঠিক আছে কছেক চিটা বুলি পেলাই পোৱা যায় চাইনৰ বিপৰীতে অন্যহাতে কছৰ বিপৰীতে যদি চাই 1/sec θ পায় আৰু যদি আপুনি টেনৰ বিপৰীতে চাই অন্যান্য ধৰণে আপুনি লিখিব যে cot θ 1/cot θ হিচাপে পাব লাগিব তো এতিয়া আপোনাক কি ওলাব লাগিব যে কছৰ বিপৰীতে এইটো cos θ বিপৰীতে 1/sec θ এইটো ফৰ্মুলা আপোনাক কি ওলাব লাগিব sec θ হ'ব একো নহয় sec θটো ইয়াত দিব cos θটো ইয়াত যাব ঠিক আছে তাক যদি মই এনেকৈ লিখিব বিচাৰোঁ এনেকৈ হ'ব চেকৰ বিপৰীতে কছ থিটা বুলি পেলাই কোৱা যায় ঠিক আছে এই ফৰ্মুলাতে যদি ক'ব বিচাৰে এ বাই বি আছে উল্টা কৰিলে বি বাই এ হ'ব বি অপশ্যন থকা আনচাৰটো ওলাব ঠিক আছে এইখিনি হৈছে সমান চিনটো মই দি দিছোঁ 1 আছে দি দিছোঁ কছ থিটা মান কিমান দি আছে এ বাই বি দি আছে এ বাই বি বুলি দি আছে এইটো ৰিভাৰ্ছ যদি কৰি দিয়া যায় বি বাই এ হিচাপে পোৱা যায় ঠিক আছে বহুতে কৈছে এইটো কেনেকৈ সম্ভৱ হয় ঠিক আছে মই কৈ আছোঁ 1 এইটো হৈছে এ বাই বি বুলি পেলাই দিয়া আছে প্ৰকৃত হৰণ চিনডাল হৈছে এডাল 1 ওপৰ 1 যেনেকৈ আছে তাক তেনেকৈ দি দিয়ক এইটো হৈছে এ আমাক কি দি আছে হৰণচিন হৰণচিনক মই পূৰণ কৰি দিম তলৰ ভগ্নাংশটো
ওলোটা হৈ যায় যেনে বি বাই এ হিসাবে পোৱা যাব একলগত পূৰণ কৰিলেতো বি বাই এ হ'ব গতিকে বি অপশ্যন থকা আনসারটোৱেই হ'ব তো ঠিক আছে আমি এইখিনি বুজিব পাৰিছোঁ তাৰপিছত আৰু কি কুৱেশ্যন আছে এবাৰ চাওক এবাৰ লিখিছে বহুত লেটিপেটি কৰা কুৱেশ্যন এটা দিয়া আছে আপুনি ভয় খাব লাগে নহয় জানো এয়ে কোনো পি স্থানৰ পৰা বিয়লি এক বজাত এক মিটাৰ প্ৰতি ছেকেণ্ডত বেগত যাত্ৰা আৰম্ভ কৰিলে ভয় নাখাব দেই কুৱেশ্যনখিনি ভয়ংকৰ দিয়ে শ্বৰ্টকাট ৰাস্তা আছে যাৰ কাৰণে এনেকুৱা কুৱেশ্যন দিয়ে ঠিক আছে বিয়ে এক স্থান পিৰ পৰা একেটা দিশত বিয়লি এক দহ বজাত দুই মিটাৰ প্ৰতি ছেকেণ্ড বেগত যাত্ৰা আৰম্ভ কৰিলে এও গৈছে বিও গৈছে একেটা দিশত গৈছে আৰু লগতে আপোনাৰ পি বিন্দুৰ পৰা গৈছে যদি বিয়ে এক কিউ স্থানত লগ পায় তেন্তে পি কিউ মান কিমান হ'ব মই ডায়েগ্ৰাম এটা যদি দিওঁ আপোনাৰ একেবাৰে সহজ হ'ব ডায়েগ্ৰামটোতে এনচাৰ ওলাব ইয়াতে পি আছে ঠিক আছে পি স্থানটো হ'ল এইটো পি স্থানৰ পৰা সিহঁতে যাত্ৰা আৰম্ভ কৰিব ইয়াতে এ নামৰ ব্যক্তিগৰাকীও আছে বি নামৰ ব্যক্তিগৰাকীও আছে এ নামৰ ব্যক্তিগৰাকীয়ে ওৱান মিটাৰ প্ৰতি ছেকেণ্ডত যায় ইয়াৰ স্পীডটো কিমান ওৱান মিটাৰ পাৰ ছেকেণ্ড বি নামৰ ব্যক্তিগৰাকী যায় টু মিটাৰ প্ৰতি ছেকেণ্ড টু মিটাৰ প্ৰতি ছেকেণ্ডত যায় কিন্তু ইয়ে আৰম্ভ কৰিছিলে এক বজাত ঠিক আছে ওৱান পি এমত আৰম্ভ কৰিছিলে এনেকৈ মই সম্পূৰ্ণৰূপে দিছোঁ আৰু এইজনে আৰম্ভ কৰিছিলে এক বাজি দহ মিনিটত আৰম্ভ কৰিছিলে আৰু গৈ পেলাই ক'ৰবাত নহয় ক'ৰবাত লগ পালে সেই ক'ৰবাত লগ হোৱা ঠাইটো কি কিউ এতিয়া কৈছে যে পি আৰু কিউ মাজত দূৰত্ব কিমান চুটকিত এনচাৰ ওলাব মই সেইটোৱে কৈছোঁ আগৰ পৰাই কৈছোঁ এইটো কনচেপ্টটো থাকেই বা কনচেপ্ট আছে ইয়াত তো একেবাৰে সহজ কথা এই ডিফাৰেঞ্চটো ওলাই ল'ব এই ডিফাৰেঞ্চটো আৰম্ভ হোৱা এক বজাত গৈছিলে এক বাজি দহ বজাত আৰম্ভ কৰিছিলে যাবৰ কাৰণে ছেম বিন্দুৰ পৰা যাব লাগিব ঠিক আছে ইয়াৰ ডিফাৰেঞ্চটো কিমান দহ মিনিটৰ এটা ডিফাৰেঞ্চ আছে যিটো টাইমৰ ডিফাৰেঞ্চ আছে সেই টাইমৰ ডিফাৰেঞ্চটো হৈছে দহ মিনিট দহ মিনিটত কিমান ছেকেণ্ড থাকে আপুনি জানে যে ছশ ছেকেণ্ড থাকে কিয় ছেকেণ্ডলৈ লৈ গ'লোঁ চাওক ইয়াতে মিটাৰ প্ৰতি ছেকেণ্ড আছে গতিকে সেইটোৱে হ'ব ছশ ছেকেণ্ড ঠিক আছে এতিয়া কওক আপোনাক কোনে লগ ধৰিব লাগে বিয়ে এক কিউ স্থানত লগ পাব বিয়ে এক লগ পাব লাগিব ঠিক আছে বিয়েহে লগ পাব বঢ়িয়া কথা বিৰ হিচাপটো আপোনাৰ ক্লিয়াৰ কৰিব এক ছেকেণ্ডত বিয়ে দুই মিটাৰ যায় দেন ছশ ছেকেণ্ডৰ কিমান যাব এক ছেকেণ্ডত দুই মিটাৰ যায় ছশ ছেকেণ্ডত বাৰশ মিটাৰ যাব হৈ গৈছে ক্লিয়াৰ ঠিক আছে ছশ পূৰণ দুই মাল্টিপ্লাই কৰি দিছোঁ যাৰ কাৰণে মই এতিয়া লিখিমগৈ বাৰশ এইটো আমাৰ ডিষ্টেঞ্চত গুচি গ'ল বাৰশ মিটাৰ হিচাপে পাই যাম ঠিক আছে এইখিনিৰ পৰা আমাৰ ডিষ্টেঞ্চ ওলাই আহিলে ঠিক আছে এইটো টাইমটো বেলেগ হৈ গ'ল আকৌ কৈ আছোঁ বুজি ল'ব আমাৰ টাইমৰ ডিফাৰেঞ্চটো হৈছে দহ মিনিট মই ছেকেণ্ডত লৈ গ'লোঁ কিয় লৈ গ'লোঁ ক'লোঁ এতিয়া আমাৰ ছশ ছেকেণ্ড ওলালে কোনে লগ পাব লাগিব ঠিক আছে পিছত যোৱাজনেতো লগ পায় সদায় বিয়েহে পিছত আৰম্ভ কৰিছিলে এক বাজি দহ মিনিটত সেই তাৰ হিচাপটো লাগিব তাৰ স্পীডত থকা হিচাপটো লাগিব এক ছেকেণ্ডত দুই মিটাৰ যায় তেন ছশ ছেকেণ্ডৰ কিমান যাব বাৰশ মিটাৰ যাব বাৰশ মিটাৰ ইয়াত ক'ত দিয়া আছে বাৰশ মিটাৰটো একতো দিয়া নাই কিলোমিটাৰ দিয়া আছে তাৰমানে বুজা গৈছে এক দশমিক দুই কিলোমিটাৰ হ'ব এক হাজাৰ মিটাৰত এক কিলোমিটাৰ থাকে দুশ মিটাৰত আপুনি পইণ্ট টু হিচাপে লিখিব সেই হিচাপে ক'ত দিয়া আছে চি অপশ্যন থকা এনচাৰটো দিয়া আছে শুদ্ধ এনচাৰ ইমানখিনিয়ে হিচাপ টেনশ্যন ল'ব নালাগে মই এইবিলাক কনচেপ্ট নহয় সৰু বহুত কনচেপ্ট আমাৰ এই চেনেলত দিয়া আছে আপুনি যদি নতুন হয় তেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগৰ সমনীয়াক শ্বেয়াৰ কৰিবৰ কাৰণে নাপাহৰিব আৰু এই পাৰ্টটো মই ইমানতে ৰাখিছোঁ নেক্সট আকৌ লগ পাম সবৰ বাবে বহুত বহুত ধন্যবাদ লাইক কৰিব কিন্তু একেবাৰে নাপাহৰিব ধন্যবাদ